তুমি এতিয়া মোৰ বাবে মাথো সপোনৰ ডেউকা ভঙা এজনী পখী। সঁচাকৈ এটা কথা কি জানা, অকলে খোজ কঢ়াটো কঠিন নহয়, কিন্তু কাৰোবাৰ সৈতে বহুদূৰ খোজকাঢ়ি যোৱাৰ পিছত অকলে উভতি আহিবলৈহে কঠিন হয়। তুমি যদি মোৰ হোৱা হ'লে তোমাৰ সপোনবোৰ মোৰ সপোন কৰি ল'লো হয়। তোমাৰ প্ৰতিটো খং অভিমানবোৰ মই নীৰৱে মৌন হৈ চাই থাকিলো হয়, কেৱল তোমাৰ দুচকুৰে। সঁচাকৈ তোমাৰ খং অভিমানবোৰ মোৰ বৰ প্ৰিয়, আৰু যে কত পৰিকল্পনা আছিল মোৰ তোমাক লৈ, কিন্তু বিধিয়ে দিলেও বিধাতাই নিদিয়ে বুলি কথা এষাৰ আছে নহয়। যদি তুমি মোৰ হোৱা হ'লে কিমান যে মৰম দিলো হয় তোমাক, কিন্তু তুমি এতিয়া মোৰ পৰা বহু দূৰত। কেনেকৈ বুজাওঁ বাৰু হৃদয়খনক, তুমি যে মোৰ নহয়। অবুজন মনটোক বুজাব নোৱাৰা হৈছো। হৃদয় প্ৰতি পলে প্ৰশ্ন কৰে মোক, তুমি মোৰ হোৱা হ'লে তেতিয়া হয়তো আশাবোৰে মোক খেদি নুফুৰিলেহেঁতেন। মুক্ত হ'বলৈ পথ বিচাৰি নোপোৱা হ'লো। জীয়াবতো ময়ো খুজিছিলোঁ শান্তিৰে, কিন্তু তোমাৰ মিঠা চলনাত পংগু হৈ গ'লো। ভাল পোৱা আৰু ভাল লগা সময়খিনিয়ে ভাল আছিল। ইয়াত হেৰুৱাৰ ভয় নাথাকে। প্ৰেম আহিল, মাথো প্ৰতিযোগিতা চলিল। আকাশৰ বিশালতাৰ সমান তোমাক মৰম দিছিলোঁ, কিন্তু ধৰিবই নোৱাৰিলোঁ ইয়াত মোৰ ভুল কি আছিল। জুখিব পৰা হ'লে জুখিলো হয় তোমাৰ মনৰ আৱেগবোৰ মোৰ মনৰ তোলাচনীত। কিন্তু আজিও অপেক্ষা এই প্ৰশ্নটোৰ উত্তৰত মই। সঁচাকৈ কিমান ভাল পালে বাৰু তোমাক ভাল পাব পাৰিম মই। তুমি মোৰ হোৱা হ'লে মোৰ সপোনবোৰে ডেউকা মেলি আকাশত উৰিলে হয়, কিন্তু অনামী পলয়ত কাছৰ টুকুৰা দৰে ভাগিছিল সেই নামবিহীন সপোনবোৰ। এতিয়া আৰু তোমাক বিচাৰি আমনি নকৰোঁ। নতুনত্বৰ অপেক্ষাত অংকুৰিত নহয় মোৰ নব্য সপোন। এতিয়া মোৰ বাবে তোমাৰ স্মৃতিবোৰে যথেষ্ট। নিসংগতা আৰু স্মৃতিৰ সৈতে বন্ধুত্ব কৰিছোঁ। কাহানিও এৰি যোৱাৰ ভয় নাই তোমাৰ দৰে। তুমি মাথো সুখত থাকা। মোৰ স্মৃতিয়ে কেতিয়াবা তোমাক আমনি কৰিব বুলি মোৰ মনে নকয়। মাথো তুমি সুখী হোৱা।